Hello everyone, কি খবৰ সকলোৰে ভালনে? Welcome back. I am Evelyn. আৰু ব্লগটো ষ্টাৰ্ট কৰাৰ আগত মই কৈ দিবলৈ বিচাৰিছো যে ব্লগিং কৰা আজি একেবাৰে প্লেনিং নাছিল আজি হঠাতে ব্লগিং কৰা হ'ল। Actually আজি মই আহিছিলোঁ ডিব্ৰুগড় টাউনলৈ বজাৰ কৰিবলৈ। আৰু বজাৰ কৰোঁতে কৰোঁতে আমি কেইবাটাও দৃশ্য দেখা পালোঁ যেনে এতিয়া আপোনালোকে দেখিবলৈ পাইছে ইমান মানুহ ভিৰ হৈ আছে এইটো জেগাত। Actually এইটো হ'ল মেইন টাউন থানা চাৰিআলি য'ত এটা সৰু সুৰা শ্বুটিং কৰি আছিলে আৰু আমি ভুটীয়া মাৰ্কেটলৈ যাবলৈ আছিলে আৰু হঠাতে আমি ৰাস্তাত ভুটীয়া মাৰ্কেটৰ ওচৰত আমি শ্বুটিং দেখিবলৈ পালোঁ। তাকে বহুত বেয়া দৃশ্য এটা দেখিব পাইছে আপোনালোকে। আমিও প্ৰথমতে দেখোঁতে ভাবিছিলোঁ যে সঁচাকৈ এক্সিডেণ্ট হৈছে বুলি, কিন্তু নহয়, যেতিয়া আমি ওচৰত আহি পালোঁ তেতিয়া আমি গম পালোঁ যে এয়া শ্বুটিং হৈ আছে আৰু আমিও লগতে মানুহৰ লগত অকণমান শ্বুটিং চালোঁ। একচুৱেলি এইটো মেইন টাউনত এলবামৰ শ্বুটিং হৈ আছিলে আৰু মই সেইবাবে সৰু সৰু ভিডিঅ' বনাই ল'লোঁ যে পিছতকৈ মই ব্লগত এড কৰি দিম বুলি। সেইবাবে আজিৰ ভিডিঅ'টো বহুতেই সৰু হয়। যেনে আজি মই শ্বপিং কৰিবলৈ আহিছিলোঁ আৰু একচুৱেলি শ্বপিং কৰি চুৱেটাৰ লোৱাও হ'ল, কিন্তু ব্লগিঙে কৰা নহ'ল যিহেতু আজি মোৰ মনটো বহুতেই বেয়া আছিলে আৰু সেইবাবে মোৰ ব্লগিং কৰিবলৈ একেবাৰে মন যোৱা নাছিলে। কিন্তু আমি ব্লগিং নকৰাকৈ কেনেকৈ থাকোঁ? কাৰণ আমি ৰাস্তাত এখন পাণৰ দোকান পালোঁ যিখন সাধাৰণ পাণৰ দোকান নহয়। ইয়াত পায় ফায়াৰ পাণ, যিটো ইণ্ডিয়াত এতিয়া বহুত ফেমাছ, আৰু এই পাণ আসাম ডিব্ৰুগড়তো বিকিছে। চ' এয়া হ'ল মোৰ ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ ফায়াৰ পাণ খোৱাত। ফায়াৰ পাণ বনোৱা প্ৰচেচিঙত আছে। তুমি তাৰ পৰা কৰিবা হা, ভাল লাগিব। দাদা আপোনাৰ দোকানখন খোলা কিমান দিন হ'ল? ইয়াত 25 বছৰ। বা ইয়াত তুমি এইফালে আহা, তুমি এইডোখৰত আহা, এইডোখৰত আহা, ইয়াত ইয়াত কৰিবা হা ভিডিঅ'টো। মই লগত এতিয়া বনোৱা প্ৰচেছটো লৈছোঁ। এই আমাৰ ফায়াৰ পাণ বনাইছে, এই চচেজ পাণ। চ' দাদাৰ দোকানখন হ'ল 25 ইয়াৰ্ছ খোলা। আৰু আপোনালোকে শুনিব পালে ফায়াৰ পাণ এখনৰ দাম হৈছে 50 ৰুপিজ। চ' আই এম ৰিয়েলি ভেৰি এক্সাইটেড টু টেষ্ট দিছ ফায়াৰ পাণ। কিন্তু মোৰ মনে মনে বহুত ভয়ো লাগিছে, বা ফায়াৰ পাণ খালে মুখখন জ্বলিবনে নাই, বা কেনেকুৱা ফিল হ'ব, তো বহুত ভয় লাগি আছিলে। কিন্তু বহুতখিনি সাহস গোটাই মই পাণখন ট্ৰাই কৰিব ল'লোঁ। চ' আই এম গেটিং ৰেডি। দাদা মুখত নজ্বলে, তো নজ্বলে, একো নহয়, চিন্তা কৰিব নহয়, ভয় লাগে নহয়, আকৌ বোলে জ্বলি গ'ল। কালি পিকনিক যাবলৈ আছে, পিকনিকে যাবলৈ পাম নহ'লে। বাট লাকিলি থেংক গড একোৱেই নহ'ল, জাষ্ট একো নহ'ল। মই ভাবিছিলোঁ যে মুখৰ ভিতৰত গৰম লাগিব বুলিও ভাবিছিলোঁ, বাট একোৱেই নহ'ল। জাষ্ট পাণখন খোৱাৰ পাছত অকণমান তিতাতিতা লাগিলে, বাট একো নহ'ল। বহুত ভাল লাগিলে আজি ফায়াৰ পাণ খাই। এইটো মোৰ ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ আছিলে, কিন্তু আৰু মই একেবাৰে আনপ্ৰিপেয়াৰ্ড আছিলোঁ, বাট ষ্টিল আই ডিড ইট এণ্ড আই এম ৰিয়েলি হেপ্পি ডেট আই হেভ ডান। চ' থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ' এণ্ড বিং উইথ মি ইন মাই লাইফ এক্সপিৰিয়েঞ্চেছ। চ' ধন্যবাদ, চি ইউ ইন দ্য নেক্সট ব্লগ, বাই বাই।